নমস্কাৰ, আপোনালোক সকলোকে মোৰ নতুন ইউটিউব চেনেল সত্য বিচাৰ, সত্য বিচাৰ নামৰ এই নতুন ইউটিউব চেনেলটোলৈ পৰম আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আমি ইয়াত গ্ৰন্থপাঠ শীৰ্ষক এক নিয়মীয়া শিতানত আমি শংকৰৰ দেশত অপ্ৰাসংগিক আজান শীৰ্ষক গ্ৰন্থখনি পঢ়ি আছোঁ আৰু আজি এই বিশেষ খণ্ডটিত আমি শংকৰৰ দেশত অপ্ৰাসংগিক আজানৰ 209 নম্বৰ পৃষ্ঠাৰ পৰা আমি পঢ়ি যাম। আশা কৰোঁ আপোনালোকে আগৰ দৰে এইখিনি চাব আৰু কথাখিনি অনুভৱ কৰিবলৈ চেষ্টা কৰিব, লগতে এই কথাখিনিৰ যি গুহাৰ্থ, যি সত্যতা আছে কথাখিনি, সেই সত্যতা বিচাৰ আপোনালোকে নিশ্চিতভাৱে কৰিব। এবাৰ নিজেই ভাবক, যি নিজেই একো কৰিব নোৱাৰি এটা ভূত প্ৰেতৰ দ্বাৰা কাম কৰোৱাই সেইবোৰ মানুহে আপোনাৰ মোৰ কিবা ভাল কাম কৰি দিব পাৰিবনে? এটা মুহূৰ্তৰ বাবে হয়তো পাৰিব পাৰে, কিন্তু পিছলৈ সি আপোনাক মোক ক্ষতি যে কৰিব সেইটো খাটাং। আমি কথা পাতি আছিলোঁ তন্ত্ৰৰ, আমি কথা পাতি আছিলোঁ আমাৰ তান্ত্ৰিকবোৰৰ, আমি কথা পাতি আছিলোঁ মা কালী যি জগতজননী, প্ৰকৃতি স্বৰূপা আদি শক্তি মহাশক্তি মাতৃগৰাকী, কিদৰে এচাম ব্যভিচাৰী দুৰাচাৰী আৰু একো যোগ্যতা নথকা তান্ত্ৰিকৰ হাতত পৰি, মানুহৰ হাতত পৰি কি ধৰণে এটা বিভৎস ৰূপ এটালৈ পৰ্যবসিত হ'ল, সেই বিষয়ৰ ওপৰত তান্ত্ৰিকসকলে কেনেকৈ আমাক নষ্ট কৰিছে তাৰ ওপৰত আমি কথা পাতি আছিলোঁ। আৰু ইয়াৰ গোটেই বিষয়টো জানিবলৈ আপোনালোকে ইয়াৰ আগৰ খণ্ডটো চাব, আৰু য'ত কৈছোঁ যে ভূত প্ৰেতৰ পূজা কৰি তান্ত্ৰিকসকলে কেনেকৈ আমাক বিপথে পৰিচালিত কৰিছে সেই কথাখিনিও কৈছোঁ। গতিকে তেওঁলোকে নিজেই যেতিয়া নিজে একো কৰিব নোৱাৰে, ধ্যান ধাৰণা নাই, কোনো সিদ্ধি নাই, কেৱল মাথো ভূত প্ৰেতক তেওঁলোকে বশ কৰি লৈ, বা আচলতে ভূত প্ৰেতৰ দ্বাৰা বসিত হৈ ভূত প্ৰেতক যি লাগে সেই ধৰণে দি পেলাই, কাৰণ ভূত প্ৰেত মানে দালাল টাইপ, এক প্ৰকাৰে মাৰ ওচৰতো নাপায়গৈ গৈ পেলাই দালাল টাইপ। সেইকাৰণে বহুতে কয় যে কালী পূজাত যেতিয়া মদ মাংস লাগে, বিশেষকৈ মদ লাগে, তেতিয়া কয় মাহেতো এইবোৰ নাখায়, পূজা কৰা সকলেও তেওঁ লগত থকা লগুৱালিক চৌবোৰে খায়। তাৰমানে আল্টিমেটলি ৰাজনৈতিক নেতা এজনৰ, মন্ত্ৰী এজনৰ লগত থকা লগুৱালিক চৌবোৰক সন্তুষ্ট কৰিবলৈ মদ খোৱাবৰ প্ৰয়োজন থাকে। কিন্তু আমাৰ কথা হ'ল আমি ডাইৰেক্ট মাৰ ওচৰত যাম, লগুৱালিক চৌত কিয় যাম? আমি মধ্যভোগীত বিশ্বাস নকৰোঁ, ভক্তিটো মধ্যভোগী। গতিকে সেই ভক্তি কিমান ব্যভিচাৰ থকা হ'ব লাগিব আপোনালোকে ভাবক। গতিকে তেনে তন্ত্ৰ মানে তান্ত্ৰিকৰ ওচৰলৈ আপোনালোক কেতিয়াও নাযাব। তন্ত্ৰবিদ্যা আজি এক প্ৰকাৰে বেপাৰ হৈছে, মানুহক ভয় খুৱাই ধন ঘটাৰ চূড়ান্ত ব্যভিচাৰ। পৰিণতিত বদনাম হৈছে কাৰ? জগতজননী মাতৃগৰাকীৰ, মা মহাকালীৰ। মাতৃগৰাকীক সন্মুখত ৰাখি তেওঁলোকে নষ্ট কৰিছে, তেওঁলোকে গোটেই যিটো তন্ত্ৰৰ মূল যিটো কথা, ভগৱান শ্ৰীকৃষ্ণ সৰ্বশ্ৰেষ্ঠ তান্ত্ৰিক আছিলে, তেওঁ গোটেই লীলা যিটো মায়া বুলি কওঁ, মায়াটোৱেই আচলতে তন্ত্ৰ, তন্ত্ৰ ব্যৱহাৰ প্ৰয়োগকাৰী আছিলে ভগৱান শ্ৰীকৃষ্ণ সৰ্বশ্ৰেষ্ঠ তান্ত্ৰিক। তেওঁ কি কাৰণত সেই মায়া ব্যৱহাৰ কৰিছিলে, তন্ত্ৰ ব্যৱহাৰ কৰিছিলে, আজি তান্ত্ৰিকসকলে কি কাৰণে ব্যৱহাৰ কৰিছে, এইটো কথা আপোনালোকে আলোচনা কৰিলে অনুভৱ কৰিব পাৰিব। আৰু এই গোটেই সমস্ত প্ৰক্ৰিয়াটোত বদনাম হৈছে, নষ্ট যদি হৈছে, সেয়া হৈছে মা কালীৰ স্বকীয়তা, স্বাভিমান বা গৰিমা। তেওঁ মাতৃ, তেওঁ আমি তেওঁক মাতৃ বুলিছোঁ, মা কালী বুলি কৈছোঁ। তেনেহ'লে একদম সাধাৰণ কথা এটা ভাবকচোন, আপুনি আপোনাৰ মাক মানে আপোনাৰ মাতৃগৰাকীক যি আপোনাক জন্ম দিছে, কাৰণ আমি মা কালী মা দুৰ্গা বুলি কৈছোঁ নহয়, আপোনাক যি জন্ম দিছে সেই মাতৃগৰাকীয়ে, আপুনি আপোনাৰ মাক মাতৃগৰাকীক মদ খুৱাই সন্তুষ্ট কৰিব লাগিব নেকি? আৰু যদি আপোনাৰ মাতৃয়ে সন্তুষ্ট হ'বলৈ আপোনাৰ পৰা মদ বিচাৰে, তেনেহ'লে সেইগৰাকী মাতৃ হ'ব নে বেশ্যা হ'ব? আপুনি যদি আপোনাৰ জন্মদাতৃ মাতৃক মদ খুৱাই সন্তুষ্ট কৰিবলগীয়া হোৱা নাই, আৰু আপোনাৰ মাতৃয়েও যদি আপোনাৰ পৰা যিকোনো কাৰণতে মদ বিচৰা নাই, তেনেহ'লে সেইগৰাকী মহাদেৱী বিশ্বজননী মাতৃয়ে কেনেকৈ বিচাৰিব পাৰে, আপুনিয়েই বা কেনেকৈ দিব পাৰে? আপুনি আপোনাৰ জন্মদাতৃ মাতৃক মদ খুৱাই সন্তুষ্ট কৰিব লগা হোৱা নাই, বা আপোনাৰ জন্মদাতৃ মাতৃও আপোনাৰ পৰা মদ বিচৰা নাই, আপোনাৰ মাতৃও আপোনাৰ লগত একেলগে বহি মদ খোৱা নাই, বা আপোনাৰ সন্মুখত অন্য বহুতৰ লগত বহি মদ খোৱা নাই, তেতিয়াহ'লে আপুনি এগৰাকী দেৱীক, মহাদেৱীক, জগতজননী সেই মাতৃক কেনেকৈ দিব পাৰে, তেওঁ কেনেকৈ বিচাৰিব পাৰে? আৰু আপোনাৰ মাতৃয়ে যদি আপোনাৰ সন্মুখত আপোনাৰ লগত আপোনাৰ দ্বাৰা মদ অনুৱাই খাইছে, তেওঁ মাতৃ হ'ব নে বেশ্যা হ'ব, সেয়া আপোনালোকে নিজেই বিবেচনা কৰিব।
মদ মাংসৰে মাতৃপূজা দেৱী পূজা কেতিয়াও হ'ব নোৱাৰে। এইবোৰ ব্যভিচাৰী তান্ত্ৰিকৰ ব্যভিচাৰৰ নমুনা মাত্ৰ। এতিয়া যদি তেনে কোনোবা ভক্তিহীন তামসিক ভূত প্ৰেত সন্তুষ্টকাৰী তান্ত্ৰিকৰ ভৰিত পৰি আমিও ভূত প্ৰেতৰ পূজা কৰাকে মাতৃপূজা বুলি ভাবিছোঁ, তেনেহ'লে সেইটো আপোনাৰ কথা, সেয়া আপোনাৰ কথা। মা কালী মহাকালীৰ বিষয়ে মই ক'লে বেছি কোৱা হ'ব, কিন্তু মাৰ ভক্তি প্ৰেমত সৎগুণী হৈ সিদ্ধি লাভ কৰিব যদি খুজিছে, এবাৰ পৰম পুৰুষ ৰামকৃষ্ণ পৰমহংস আৰু স্বামী বিবেকানন্দৰ বিষয়ে পঢ়িব। তেওঁলোকে যিধৰণে মা মহাকালীক পাইছে, বুজিছে, অনুভৱ কৰিছে আৰু দেখিছে, আপুনিও কৰিব, আপুনিও দেখিব, আপুনিও বুজিব। মা মহাকালীয়ে মুণ্ডমালা পিন্ধে, তেজ খায় আমি জানো, কিন্তু তাৰ মানেনো কি? কোনোবাদিনা আমি বুজিবলৈ প্ৰয়াস কৰিছোঁনে? মাতৃগৰাকীয়ে সমাজ অনিষ্টকাৰী ধ্বংসকাৰী আততায়ী অসুৰবিলাক বধ কৰি দমন কৰি সিহঁতৰ কুদৃষ্টি কু আচৰণ ব্যভিচাৰ আদিৰ পৰা যাতে সাধাৰণ মানুহখিনিক ৰক্ষা কৰিব পাৰি, অধৰ্মীৰ নিপাত কৰি যাতে ধৰ্ম প্ৰতিষ্ঠা কৰিব পাৰি, তাৰ বাবেহে সেই অসুৰ দানৱবোৰক মাৰি সিহঁতৰ মূৰ ডিঙিত আঁৰি লৈছে আৰু সিহঁতৰ লেতেৰা অশুভ আসুৰিক তেজ এই পৃথিৱীত পৰি যাতে পৃথিৱীৰ মাটি পানী বায়ু আদি কলুষিত নহয়, তাৰ বাবেই নিজেই সমস্ত জগতৰ কল্যাণৰ হকে সেইবোৰ ধাৰণ কৰিছে। এতিয়া সেই ৰক্ত আমাৰ কল্যাণৰ বাবে ধাৰণ কৰিছে। আপোনাৰ মূৰ পৰা তেওঁ তেজ বিচাৰি থকা নাই, তেওঁ সেই ৰক্ত আমাৰ কল্যাণৰ বাবেহে ধাৰণ কৰিছে। আপোনাৰ মূৰ পৰা তেওঁ তেজ বিচাৰি থকা নাই। আপোনাৰ মাতৃগৰাকীয়ে আপোনাৰ শৰীৰৰ তেজ কোনোবাদিনা বিচাৰিব পাৰে নেকি? আপোনাৰ জন্মদাত্ৰী মাতৃয়ে যদি নোৱাৰে, দেৱীয়ে কেনেকৈ পাৰিব? আমি তেওঁক কি দিম? তেওঁহে আমাক দিব, বুজিছেনে? এই যে কওঁ, কালিয়ে মুণ্ডমালা পিন্ধে, তেজ খায়, তেজ লাগিবই বোলে কালী পূজাত, আমি কিমান মূৰ্খ ভাবক! মাতৃ বুলি কৈছোঁ, মা কালী বুলি কৈছোঁ, আকৌ তেজ লাগিব, কাক কাটিছোঁ? তেওঁৰে সন্তানক, সমস্ত জীৱ জগতৰ মাতৃগৰাকী। আপুনি ছাগলীয়ে কাটক, হাঁহেই কাটক, যিয়ে নাকাটক, তেওঁৰে সন্তান নাই? আপোনাৰ মাতৃয়ে আপোনাৰ শহুৰৰ তেজ গ্ৰহণ কৰি আপোনাক সন্তুষ্ট কৰাব পাৰে নেকি? আৰু তেওঁ মুণ্ডমালা তেজ খায়তো কাৰ তেজ খায়? অসুৰৰ তেজ। আৰু কোন সময়ত যিবোৰ তেজ এই ভূমিত পৰিলে, যিবোৰ অসুৰ লেতেৰা বেয়া বেবিচাৰী দুৰাচাৰী চৰিত্ৰহীন, সিহঁতৰ তেজ ভূমিত পৰিলে আমাৰ নিচিনা ভাল মানুহবোৰৰ কাৰণে, সৎ মানুহবোৰৰ কাৰণে, সাধাৰণ মানুহখিনি যাতে নষ্ট হৈ নাযায়, বায়ু পানী পৃথিৱী যাতে উচ্ছৃংখল হৈ নাযায়, লেতেৰা হৈ নাযায়, তাৰ কাৰণে সেই দূষিত ৰক্ত তেওঁ ধাৰণ কৰিছে, জগতৰ কল্যাণৰ কাৰণে, জীৱ জগতৰ কল্যাণৰ কাৰণে। আৰু অসুৰবোৰৰ মূৰ কাটি ছিঙি পেলাই মালা পিন্ধিছে, তাই অসুৰ, মই আছোঁ খেল তেৰি মেৰি কৰিবি, তোৰো ডিঙি কাটি মুণ্ডমালা পিন্ধিম আমাৰ সুৰক্ষাৰ কাৰণে। বৰঞ্চ আমি বুজিলোঁ কি? তেওঁ বুজালে কি আৰু আমি বুজিলোঁ কি? চাওকচোন আমাৰ বিড়ম্বনা। মাতৃগৰাকীক শহুৰৰ তেজ খুৱালোঁ, তেওঁ কিয় মুণ্ডমালা পিন্ধিলে আমিয়ে নাজানিলোঁ, তেওঁ কিয় তেজ খালে আমিয়ে নাজানিলোঁ, জানিলোঁ যদি আমি তেওঁৰ সন্মুখত তেজ কিয় দিছোঁ, জানিলোঁ যদি তেওঁক আমি মদ খুৱাব কিয় খুজিছোঁ? তেজ এতিয়া যদি কোনোবাই কয় তেওঁ নাখায়, তেওঁ লগত ডাকিনী চাকিনীবোৰেহে খায়, ডাকিনী চাকিনী ভূত প্ৰেতৰ লগত আমাৰ কি সম্পৰ্ক আছে? আমিতো ডাইৰেক্ট মা বুলি কৈছোঁ, মাৰ ওচৰলৈ যাম, আমি মধ্যস্থতাকাৰীটোৰে কিয় চাম? তো ভক্তিত ব্যভিচাৰ কিয় হ'ব? আন বহুতে আকৌ বিশেষকৈ শ্মশানত থকা উলংগ মা কালীৰ প্ৰতিমা দেখি হাঁহে, তহঁতৰ দেৱী নাঙঠ। কেতিয়াবা ভাবিছেনে সেই প্ৰতিমা নাঙঠ কিয়? শ্মশান আমি ভয় কৰা, পৰাপক্ষত আঁতৰি থকা আটাইতকৈ বিভৎস ঠাই, নহয় জানো? আমিতো সাধাৰণতে এনেকৈয়ে ভাবোঁ, পিছে শ্মশানতকৈ চৰম পবিত্ৰ আৰু উদাৰ সুৰক্ষিত ঠাই পৃথিৱীৰ ক'তো নাই। চবেই ভয় কৰে ন শ্মশান বুলি ক'লে, সঁচা নাযাবি, বহুত প্ৰেত থাকে, কিবাকিবি থাকে। আৰু আহিলে আমি তাৰপৰা আহিলে আমি গা ধুওঁ, কিয়? যাতে অশুভ শক্তি আমাৰ গাত লাগি নাহে। কিন্তু এই পৃথিৱীত যদি স্বৰ্গ বুলি কিবা আছে, তেনেহ'লে ওপৰৰ আকাশখনলৈ নাচাব, এবাৰ শ্মশানৰ ছবিখন মনত পেলাব, পাৰিলে এবাৰ গৈ দৰ্শন কৰি আহিব, কাৰণ সেই টুকুৰা ঠাইতেই সকলো শেষ হয়। মনৰ যিকোনো ভাৱ, অহংকাৰ, কপটতা, ঈৰ্ষা, হিংসা, মান অভিমান, ঘৃণা, প্ৰেম, জাতি, ধৰ্ম, বৰ্ণ, ভোকাতুৰ, ভোগবাদী, ৰজা প্ৰজা, সকলো
শূন্য মহাশূন্য ক'ত? বিশ্বমহানত। আচলতে সেই বৃহৎ শূন্যৰ মাজতে আছে জীৱনৰ চৰম সত্য, চৰম শান্তি। কোনো দুখ সুখৰ কথাই নাই, পোৱা নোপোৱাৰ অংক নাই, হেৰুৱাৰ ভয় নাই। জীৱনৰ প্ৰতিটো অংকই য'ত শেষ হৈ মুক্ত হৈ পৰিব পাৰি, সেই ঠাই ভয়ানক কেনেকৈ হ'ব পাৰে কওকচোন? ভয় ক'ত থাকে? য'ত পোৱা নোপোৱাৰ হিচাপ থাকে, য'ত মৰাৰ মাৰাৰ ভয় থাকে, যুদ্ধ থাকে, য'ত সংঘৰ্ষ থাকে, য'ত বিনিময় থাকে, লোভ থাকে, মোহ থাকে, তাত ভয় থাকে, তাত পাপ থাকে, তাত বেবিচাৰ থাকে। কিন্তু ইয়াততো শূন্য, চব শেষ য'ত হয়, চব শেষ হোৱা ঠাইখন ভয়ানক কেনেকৈ হ'ব পাৰে? সেই মহাশূন্য চৰম সত্য য'ত পায়, য'ত চৰম সত্যৰ উপলব্ধি হয়, তাত কেনেকৈ সেই ঠাই বেয়া হ'ব পাৰে? আপুনি মই মাতৃৰ নাঙত শৰীৰৰ পৰাই জন্ম লৈছোঁ, মানে জুনিৰ মাধ্যমেৰে পেট কাটি জন্ম হোৱাৰ সময়ৰ কথাটো ভাবক। আৰু সেই মাতৃৰ নগ্ন বুকুৰ স্তনপান কৰিয়েই দুগ্ধ পান কৰা মুহূৰ্তটো লাভ কৰা বল বীৰ্য ৰক্তৰ দ্বাৰা বিকশিত হৈছোঁ। এই যে প্ৰসংগটোত শ্মশানত আমাৰ মা কালী থাকে নাই পূজা, তাত সাধাৰণতে নাঙত অৱস্থাত মা কালীৰ প্ৰতিমা থাকে, সেইটোলৈ মানুহে আহে। এই প্ৰসংগত যেতিয়া আমি শ্মশানৰ বৰ্ণনা কৰিছোঁ, তেতিয়াই আমি কি কৈছোঁ? আমি ক'ৰ পৰা জন্ম হৈছোঁ? সেই মৃত্যু হোৱালৈকে, মৃত্যুৰ সময়তো আমাক নাঙঠ কৰি পেলাই চিতাত উঠায়। মহিলা হ'লে বোধহয় তললৈ মূৰ কৰি দিয়ে, আৰু পুৰুষবোৰক ওপৰলৈ মূৰ কৰি দিয়ে চিতাত তুলি দিওঁতে। আৰু আমি যেতিয়া জন্ম হৈছোঁ, নাঙঠ হৈ জন্ম হৈছোঁ, এই মাতৃৰ দুগ্ধ খাইছোঁ, মাতৃৰ নাঙঠ বুকুত আমি দুগ্ধ খাইছোঁ, হয়তো ওপৰত কাপোৰ এখন আছে সভ্য সমাজ বুলি, কিন্তু আমি জন্ম হৈছোঁ মাতৃৰ নাঙঠ জুনিৰ মাজেৰে, জন্ম হৈ আমি সেই দুগ্ধ খাইছোঁ মাতৃৰ নাঙঠ শৰীৰটোত বুকুত। য'ৰ পৰা আমি তেজ বীৰ্য ৰক্ত হৈছোঁ, আমি ডাঙৰ হৈছোঁ, জানিব পৰা হৈছোঁ, বুজিব পৰা হৈছোঁ, মা মহাকালীটো সমস্ত জগতৰে মাতৃ, প্ৰতিটো জীৱৰে জননী, তেওঁ প্ৰকৃতি, তেওঁৱেই সৃষ্টিৰ আধাৰ, আমি সকলোবোৰ তেওঁৰ সন্তান। আমিহে আজি পৃথিৱীত ভাগ ভাগ কৰিছোঁ, কিন্তু তেওঁৰ বাবে আমি সকলো তেওঁৰ ওচৰত এটি অবুজ শিশুৱেই। এই শিশু এটি শিশুৱে কন্দাৰ মাত্ৰকে যেনেকৈ মাতৃগৰাকীয়ে স্থান কাল বিবেচনা নকৰাকৈ নিজৰ স্তন উন্মুক্ত কৰি শিশুটিৰ মুখত তুলি ধৰে, ঠিক তেনেকৈয়ে পৃথিৱীত কোনো জীৱই যাতে যিকোনো কাৰণত ভোকত কান্দিবলগীয়া নহয়, তাৰ প্ৰতীকী হিচাপেই মা মহাকালী শ্মশানবাসিনী সদা সষ্টম হৈ থাকে। এইখিনি কথা মই ইয়াতকৈ আৰু বেছি বহলাই বুজাবলৈ অপাৰক। তদুপৰি আমি যেনেকৈ জন্ম হওঁতেও নাঙঠ হৈ জন্ম হওঁ, মৃত্যুৰ সময়ত চিতাটো আমাক নাঙঠ কৰিয়েই তুলি দিয়ে। তাৰমানে এই শৰীৰটো আমাৰ বাবে আত্মাক ধাৰণ কৰা এক আৱৰণহে, অন্য একো নহয়। গতিকে শৰীৰকেন্দ্ৰিক বিষয় বাসনাত নিজকে ডুবাই শেষ কৰা মানে নিজৰে পতন সুনিশ্চিত কৰা। এই কথাও মা শ্মশানকালীৰ সেই সত্তাই আমাক প্ৰতিটো মুহূৰ্ততে সোঁৱৰাই ৰাখিব খুজিছে। প্ৰকৃতাৰ্থত দৃষ্টি আৰু মানসিকতা আমাৰহে নষ্ট হৈছে, নহ'লেনো আমি মানুহৰ স্বৰূপত থকা, নহ'লেনো আমি মানুহৰ স্বৰূপত থকাবোৰে মাতৃৰ নগ্নতাক লৈ পৰিহাস কৰিব পাৰোঁনে? আমাৰ দৃষ্টি বেয়া, সেইকাৰণে মাতৃগৰাকীক হাঁহিছোঁ। প্ৰত্যেকজন জীৱয়ে মাতৃৰ নগ্ন শৰীৰৰ পৰা জন্ম হৈছোঁ, মাতৃৰ নগ্ন শৰীৰৰ স্তন পান কৰি আমি ডাঙৰ দীঘল হৈছোঁ। তাৰপিছত আমি সেই মাতৃগৰাকী য'ত সমস্ত সত্য, সমস্ত প্ৰকৃতি, তেওঁ সমস্ত জীৱৰ মাতৃ, হিন্দু, মুছলমান, জৈন, খ্ৰীষ্টান চব বাদ দিয়ক, আমিহে ভাগ ভাগ কৰিছোঁ, চব তেওঁৰ সন্তান। কিন্তু আমাৰ ইছলামে আমাক হাঁহিছে, আমাৰ বোলে নাঙঠ দেৱীক পূজা কৰোঁ, তহঁতক সেইকাৰণে বোলে ছয়তানক পূজা কৰোঁ, কিন্তু চব সন্তান তেওঁৰ, সকলোৰে কাৰণে উন্মুক্ত, সকলো তালৈ যাব পাৰে, সকলোৱে তেওঁৰ চৰণত শৰণ ল'ব পাৰে, তেওঁক চিন্তা কৰিব পাৰে, তেওঁক ভাৱনা কৰিব পাৰে। কোনো এটি সন্তানো যাতে কষ্ট পাবলগীয়া, তাৰ কাৰণে সদা সষ্টম দুগ্ধ পান কৰাবলৈ। আমি ভাবিছোঁ আমি ডাঙৰ হৈছোঁ, কিন্তু তেওঁ মাতৃ, জগতৰ মাতৃ, তেওঁ আমাক খোৱাবলৈ সদায় উন্মুক্ত, যেনেকৈ এটি শিশুক স্তন পান কৰাবলৈ মাতৃ সদায় প্ৰস্তুত হৈ থাকে। ইমান সৰু কথাটো নহয়, আপোনালোকে হাঁহি উপলুঙা কৰি এৰি দিব পাৰেতো, এৰি দিব। কিন্তু মই যি অনুভৱ কৰিছোঁ, মই যি বুজিছোঁ, ইয়াতকৈ বেছি হয়তো আপোনালোকক বুজাই ক'ব। আৰু প্ৰকৃতি, তেওঁ মা নিজেই প্ৰকৃতি,
গছডালে কাপোৰ পিন্ধা দেখিছে, চৰাইটোৱে কাপোৰ পিন্ধা দেখিছে, গৰু ম'হ পৃথিৱীৰ কোনোবাই মানুহক বাদ দি এই বিশ্ব ব্ৰহ্মাণ্ডত কোনোবাই কাপোৰ পিন্ধা দেখিছে। তেওঁলোক কাপোৰ নিপিন্ধে, তেওঁলোক প্ৰাকৃতিক, তেওঁলোক ভদ্ৰ, তেওঁলোক নম্ৰ। কিন্তু আমি কাপোৰ পিন্ধিছোঁ, দেখাক দেখি সভ্য হৈছোঁ, ভদ্ৰ হৈছোঁ, কিন্তু ভিতৰৰ পৰা আমি আটাইতকৈ বেছি নাঙত হৈছোঁ, আটাইতকৈ বেছি চৰিত্ৰহীন হৈছোঁ। সেইকাৰণে আমি প্ৰকৃতিক নগ্নতাক হাঁহিছোঁ, উপহাস কৰিছোঁ। আমাতকৈ বেছি ভিতৰৰ পৰা নষ্ট কোনো চাগে এই পৃথিৱীত নাই, এই জীৱ জগতত চাগে নাই। আমাতকৈ হয়তো শ্ৰেষ্ঠ এই পশু আমাতকৈ বহু শ্ৰেষ্ঠ, সাধাৰণ পৰুৱা এটাও হয়তো আমাতকৈ বহু গুণে শ্ৰেষ্ঠ। হয়তো সিহঁতে সিহঁতৰ জন্ম দিয়া মাতৃক আমাৰ দৰে পৰিহাস কৰা নাই যে তহঁতৰ মাতৃ নগ্ন বুলি বিবেচনা কৰিব নিজে। মাতৃস্বৰূপা মহাদেৱী কিছুমান অনাচাৰী অসভ্য ব্যভিচাৰী তান্ত্ৰিকৰ আচৰণৰ মাজেৰে কলুষিত হ'ল, অপদস্থ হ'ল। সেয়েহে চাবচোন, কোনো এজন তান্ত্ৰিকো কিন্তু কেতিয়াও সুখী বা সন্তুষ্ট নহয়। তেনে চাম তান্ত্ৰিকৰ সেই কুকৰ্ম কলা যাদু ব্লেক মেজিক বুলি কোৱা হয়। আপুনি আচৰিত পাব যে তাহানিৰে পৰা চলি থকা সেই কুকৰ্মবোৰৰ বাবেই আজিও ভাৰতৰ অন্য ঠাইত অসম এখন জংঘলী অসুৰৰ কলা যাদু কৰা জংঘলী অসুৰে কলা যাদু কৰা দেশ বুলি ধাৰণা কৰে। 2016 চনত এক বিশেষ কাৰণত গুজৰাটলৈ যাওঁতে আহমেদাবাদ চহৰত থকা সোমনাথ মন্দিৰৰ সংগ্ৰহালয়ৰ দেৱালয়ত ওলমি থকা এখন ফটোত অসম ব্লেক মেজিকৰ ঠাই বুলি কলা কলা কাপোৰ পিন্ধা তান্ত্ৰিক কিছুমানৰ সৈতে কিছুমান আচৰিত দৃশ্য দেখিছিলোঁ। বুজি পাইছে? অসম ব্লেক মেজিক, কলা যাদুৰ ঠাই, এয়া অসমৰ প্ৰতি মানুহৰ ধাৰণা। আৰু এইবোৰ কোনে কৰিলে? সেইসকল তান্ত্ৰিকৰ কাৰণে। আৰু আমি নুবুজিলোঁ, আমি নাজানিলোঁ প্ৰকৃততে তন্ত্ৰ কি। প্ৰকৃততে তন্ত্ৰ আনক ভয় খুৱাই নিজকে মহাবলি বলি সজাই নিজৰ ভোগবিলাস পূৰণ কৰাৰ বিদ্যা নহয়। তন্ত্ৰ আচলতে আনক ভয় খুৱাই নিজকে মহাবলি সজাই নিজৰ ভোগবিলাস পূৰণ কৰা বিদ্যা নহয়। বিশ্বৰ আদি ভাষা সংস্কৃতত আমাৰ শৰীৰত থকা বিভিন্ন শিৰা উপশিৰাবোৰক তান্ত্ৰিকা বুলি কোৱা হয়। সেই তান্ত্ৰিকা শব্দৰ পৰাই তন্ত্ৰ শব্দ আহিছে বুলি জনা যায়। তাৰমানে তন্ত্ৰ হ'ল এক বিধিগত ব্যৱস্থাৰ দ্বাৰা আমাৰ প্ৰয়োজন অনুসৰি শৰীৰৰ তান্ত্ৰিকাবোৰ সক্ৰিয় কৰা আৰু তাৰ আধাৰত কৰ্ম কৰা। তেনে কৰিবৰ বাবে আমি কেতিয়াবা কিছুমান বিশেষ বিশেষ শব্দ বা শব্দৰ সংহতি, আমি যাক সাধাৰণতে মন্ত্ৰ বুলি কওঁ, মন্ত্ৰৰ দ্বাৰা নাইবা অন্য কিছুমান অভ্যাস যেনে প্ৰাণায়াম, ধ্যান ইত্যাদি প্ৰয়োগ কৰোঁ। তাৰমানে তন্ত্ৰৰ প্ৰয়োগ ইতিবাচক কামত সমাজ হিতৰ কাৰণেহে। পিছে মদ মাংস খোৱাৰ পিছত এগৰাকী নাৰীক নগ্ন কৰি লোৱাৰ পিছত আপোনাৰ শৰীৰৰ সেই তান্ত্ৰিকাত বাৰু কেনেধৰণৰ সক্ৰিয়তা আৰম্ভ হ'ব পাৰে সেই বিষয়ে মই কোৱাৰ প্ৰয়োজন নাই। গতিকে তেনেবোৰ অসভ্য লোকে যেতিয়া কাৰোবাৰ ওপৰত কিবা তন্ত্ৰক্ৰিয়া কৰিব, আপুনি ভাবিব পাৰেনে যে আপোনাৰ কিবা ভাল চিন্তা কৰিব? কাৰণ ভাল হ'লে তেওঁৰ ওচৰলৈ আপুনি বাৰে বাৰে গৈ নাথাকিব, আৰু আমি ভয়তে সিহঁতৰ ভৰিত নপৰিলে সিহঁতৰ বেপাৰ নচলিব। গতিকে সিহঁতে আপোনাৰ ভাল কৰাৰ পৰিৱৰ্তে বেয়া কৰি পঠাব, নতুবা আপোনাক কিছুমান অদ্ভুত কাণ্ড দেখুৱাই ভয় খুৱাই আপোনাৰ আত্মবিশ্বাস বোলা বস্তুটো একেবাৰে শেষ কৰি পেলাব। ফলত আপুনি চিৰদিনৰ বাবে যিকোনো সৰু সৰু কথাতে তাৰ বহতীয়া হৈ দৌৰ মাৰিব তাৰ ওচৰলৈ। শেষত আপুনিতো নিজকে নিজৰ মাজতে হেৰুৱাবই, ভগৱানৰ ওপৰতো আপোনাৰ আস্থা আৰু বিশ্বাস হেৰাব, কাৰণ আপুনি তেনে অসভ্য তান্ত্ৰিকৰ ভূত প্ৰেতৰ দ্বাৰা পৰিচালিত হৈ ইতিমধ্যেই ভগৱানৰ প্ৰকৃত সত্তাৰ পৰা বহু দূৰ আঁতৰি পৰিব। কথাখিনি আপোনালোকে নিজেই এবাৰ পুনৰ শুনিব আৰু পুনে আৰু নিজেই বিবেচনা কৰি যাব। তেনেবোৰ তান্ত্ৰিক বা পুৰোহিতে দেৱীক সন্মুখত ৰাখি কৰা সেই ধৰণৰ বেবিচাৰবোৰে মহা
ব্যভিচাৰবোৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰে গুৰুজনাৰ সময়ত চৰম সীমাত উপনীত হোৱাৰ বাবেই শ্ৰী গুৰুজনাই কৈছিল, তেনেবোৰ তান্ত্ৰিক মদ মাংস উন্মুক্ত নাৰী ব্যভিচাৰ মুক্ত যুক্ত সেই ব্যভিচাৰ মুক্ত নহয় ব্যভিচাৰযুক্ত ব্যভিচাৰে ভৰা সেই তন্ত্ৰ, এই অসভ্য তান্ত্ৰিকৰ পুৰোহিতৰ সেইবোৰ কাৰবাৰ সেই সময়ত মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰ সময়ত চৰম সীমাত উপনীত হৈছিল। আৰু সেইকাৰণে তেতিয়া মহাপুৰুষ শংকৰদেৱ গুৰুজনাই বেদৰ তত্ত্বৰ আধাৰত আনি পেলাই কি কৈছিল, অন্য দেৱী দেৱ নকৰিবা সেৱ নখাইবা প্ৰসাদ তাৰ মূৰ্তিকো নচাইবা গৃহে নপহিবা ভক্তি হব্য ব্যভিচাৰ। শ্ৰীমদ ভাগৱত দ্বিতীয় স্কন্ধ পদ সংখ্যা 545। এই পদ ফাঁকিৰ অৰ্থ আপোনালোকে জানেই। এটা কথা কওকচোন, যি সময়ত অসভ্য তান্ত্ৰিকসকলে মূৰ্তি পূজাৰ নাম লৈ বিশেষকৈ শক্তি পূজাৰ নামত সেই ধৰণৰ ব্যভিচাৰ কৰি সমাজৰ মূল মানৱীয় মূল্য আৰু সনাতন সত্তাৰ তত্ত্বকো নোহোৱা তথা মলিয়ন কৰাৰ প্ৰয়াস কৰিছিল, তেতিয়া শ্ৰী গুৰুজনাৰ দৰে এগৰাকী সদাচাৰী সাত্বিক যোগী পুৰুষে সেইবোৰ কুকৰ্ম কেনেকৈ সহ্য কৰিব পাৰে, কেনেকৈ সহ্য কৰিব পাৰে? তন্ত্ৰৰ নামত যেতিয়া যিকোনো ঠাইত দুৰাচাৰী কিছুমানে যিকোনো মহিলাৰ লগত যৌনাচাৰ কৰিব বা যৌনাচাৰ কৰিবলৈ ভয় আৰু লোভৰ মাধ্যমেৰে যিকোনো স্বামীক বাধ্য কৰাব, তেনে প্ৰেক্ষাপটত শ্ৰী গুৰুজনাই কেনেকৈ তেনে কিছুমান অভদ্ৰ লোকৰ মূৰ্তি পূজা মানে তান্ত্ৰিক পূজাৰ প্ৰসাদ গ্ৰহণ কৰাৰ বিৰুদ্ধাচাৰণ নকৰিব, কিয় নকৰিব? তেনে পূজাৰ প্ৰসাদ নাখাবলৈ গুৰুজনাই কিয় নকব? কিয়নো তেনে কোনোবা আসুৰিক প্ৰবৃত্তিৰে ভূত প্ৰেতক সন্তুষ্ট কৰা লোকৰ ঘৰৰ মূৰ্তি পূজালৈ যোৱাৰ বিধান দিব য'ত আপুনি আৰু আপোনাৰ সকলো শেষ হৈ যাব পাৰে। হয়তো কিয় দিব, কিয় সেই য'ত আপোনাৰ চব শেষ হৈ যাব পাৰে, য'ত মদ মাংস নাৰীগুণ মুক্ত কৰিব, য'ত যৌনাচাৰ ব্যভিচাৰ দুৰাচাৰৰে ভৰ্তি, তেনেকুৱা পূজা কিয় কৰিবলৈ দিব এজন সদাচাৰী পুৰুষ? বাকী কথা আমি পৰৱৰ্তী খণ্ডত পাতিম। আপোনালোকে চাই থাকিব সত্য বিচাৰ, ভাল লাগিলে নিজৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব, আৰু বেয়া লাগিলে আপোনালোকে যি মন যায় আপোনালোকে তাকে কৰিব পাৰে। আজিলৈ এৰিছোঁ, সকলোৰে ভাল হওক, নমস্কাৰ, লগ পাম আকৌ পুনৰ।